Hello dear students and welcome to the official channel of 24/7 Northeast. Swagotam jan sokoloke 24/7 Northeast or official YouTube platform leke mur hoite with Shubham sir, your English faculty here on this platform. Students, B.Ed Entrance Porikha homohor babe apnalokor hoite moi ei gutei mah tu May 2026 or gutei ei mah tut classes loi ahisu ei gutei playlist tu apnalokor babe available ase etia amar YouTube channel tut jot neki apnaloke gutei khini topic syllabus or poripati koi streamlined manner ot systematic koi eta koi ekuta koi apnaloke june live sai ase already follow kori aise aru june already swa hua nai class khini apnaloke follow koribo paribo from the playlist itself. এই প্লেলিস্ট টুৰ আজিৰ এই ক্লাছটোত এই গুটেই মাহটো ধৰি আমি যিমানখিনি টপিকস কভাৰ কৰিলো সেই গুটেইখিনিৰ বেচিছত এখন প্ৰশ্ন কাকত আজি আমি সলভ কৰিবলৈ গৈছো এই সেশনটো এটা ফুল মান্থ ৰিভিজন এটা হ'বলৈ গৈছে আপোনালোকৰ বিএড এন্ট্ৰেন্স পৰীক্ষা সমূহৰ বাবে যত নেকি ভালেখিনি প্ৰশ্ন আজি প্ৰশ্ন কাকতখনত আপোনালোকৰ বিএড পৰীক্ষাৰ Govt University, Tezpur University, Dibrugarh University, এইখন ইউনিভাৰ্সিটি প্ৰিভিয়াস ইয়াৰ বিএড এন্ট্ৰেন্স পৰীক্ষাৰো কোৱেশ্চনছ ইয়াতে আপোনালোকে আজি সলভ কৰিবলৈ পাব প্ৰেক্টিস কৰিবলৈ পাব সো আজিৰ এই প্ৰশ্ন কাকতখন সলভ কৰোতে আপোনালোকে আজিৰ এই সেশনটো আজিৰ এই ইউটিউব ক্লাছটো এটা এক্সাম সেশন হিচাপে এক্সামিনেশন সেশন হিচাপে কনসিডাৰ কৰি গণ্য কৰি আপোনালোকে ক্লাছটো চাওক আৰু প্ৰত্যেকটো কোৱেশ্চন আপোনালোকে ট্ৰাই কৰক আজি মোৰ সহায় নোহোৱাকৈ মই এক্সপ্লেইন নকৰোতে আপোনালোকে নিজেই যাতে আনসাৰটো উলাব পাৰে উত্তৰটো উলাব পাৰে সঠিকভাৱে শুদ্ধভাৱে হেতুত আজি ফোকাস কৰক Treat this class like an exam today and check yourself, test yourself যে আপোনালোকে গুটেই মাহটো যিমানখিনি পঢ়িলে সেইখিনি আপোনালোকে এতিয়া এপ্লাই কৰিব পাৰিছে না এখন প্ৰশ্ন কাকত সলভ কৰোতে এক্সাম ওৰিয়েন্টেড মেনাৰত আজি প্ৰেক্টিসটো কৰিম আমি আৰু 30টা কোৱেশ্চন আজি আপোনালোকৰ বাবে মই লৈ আহিছো এই 30টা কোৱেশ্চন আপোনালোকে কম টাইমৰ ভিতৰত সলভ কৰিবলৈ চাব মই এই সেশনটো আজি চেষ্টা কৰিম যে 30 মিনিটছৰ ৰেঞ্জতে মই ৰাখো আজি এই সেশনটো যাতে আপোনালোকে এই অভ্যাসটো দাহক যে প্ৰত্যেকটো কোৱেশ্চন আমি 1 মিনিটতকৈ বেছি ল'ব নোৱাৰো সো লেটস begin the session এবাৰ মই কৰিছো আদা 24/7 এপৰ লিংকটো ভিডিওৰ তল ডেসক্ৰিপচন বক্সত দিয়া আছে যদি আপোনালোকে কোৰ্সেছ ল বিচাৰিছে নিজৰ পঢ়াশুনাত সহায় হোৱাকে আপোনালোকে আমাৰ কোৰ্সেছ জয়েন কৰিব বিচাৰিছে বা মক টেষ্ট পেপাৰছ ইত্যাদি ল বিচাৰিছে গুটেইখিনি আদা 24/7 এপত আপোনালোকে পাই যাব আৰু আপোনালোকে এপৰ ফ্ৰী মেটেৰিয়েল খিনি আপোনালোকে হেখিনি লাভ উঠাব পাৰে লগতে আজি এই গুটেই প্ৰশ্ন কাকতখন মই আপোনালোকৰ বাবে মোৰ টেলিগ্ৰাম গ্ৰুপটোত যোনটোত আপোনালোক সকলোৱে জয়েন হ'ব পাৰে ইটস এন ওপেন ফৰ অল গ্ৰুপ আপোনালোকে সেই টেলিগ্ৰাম গ্ৰুপত আজি এই গুটেই পিডিএফটো পাই যাব উইথ solutions গুটেইখিনি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব মোৰ টেলিগ্ৰাম গ্ৰুপত ভালেখিনি ফ্ৰী মেটেৰিয়েল আপোনালোকৰ কাৰণে অলৰেডি প্ৰভাইড কৰা আছে আগন্তুক দিনলৈ প্ৰভাইড কৰি গৈ থাকিম আপোনালোকে নিজৰ পঢ়াশুনাত বিনামূলীয়াকৈ হেখিনি ডাউনলোড কৰি ইংৰাজী প্ৰিপাৰেচনৰ কাৰণে ইউজ কৰিব পাৰে ব্যৱহাৰ কৰিব পাৰে টেলিগ্ৰাম গ্ৰুপৰ লিংক কমেন্ট সেকশন দিয়া থাকিব এপৰ লিংক ডেসক্ৰিপচন বক্সত আছে বুলক সেশনটো ষ্টাৰ্ট কৰি দিছো and let's start with the first question here those of you joining in live yes a very good evening to all of you first question to আমি attempt কৰো আহক Try to solve this without my help. I fell asleep, dash the film. Preposition based question hoy students. This question is a preposition based question. Yate ki hudise apnalokok ei sentence tur proper preposition usage tu hudise. Kuntu preposition ei poristiti tu apnaloke byabohar koribo pare which is very easy. This is a very easy question. Cinema khon sai thokar samoyot tuponi ahigol haneke koise so the film was going on, right? The action happened while another action was going on. Already ekta action soli ase bole ei action tu soli thakote আপোনাৰ সেকেন্ড এটা অ্যাকশন লগতে চলি আছিল বলে তেতিয়া কি কম যে this action happened during the other action was going on right or while the other action was going on ঠিক আছে সো ইয়াতে গতে while the film বুলি ক'ব নোৱাৰো so here the only word we can use is during the film ঠিক আছে so I fell asleep during the film A is your correct answer let's go to the next question adamant means what adamant means কি হেতু হুদিছে fill in the blanks নহব এটো ইয়াতে আপোনাৰ ডাইৰেক্টলি synonym based question হুদিছে Adamant ৰ মিনিং টু কি adamant মানে হৈছে অকৰা ৰাইট জুনে এবাৰ কিবা এটা বস্তু ভাবি ললে আৰু তাৰ পিছত হি নিজৰ অপিনিয়নটো কিবা বেলেগ লজিক বেলেগ যুক্তি আপুনি শুদ্ধ যুক্তি এটাও দিছে বলে তথাপি শুনাত নাই মানাত নাই তেতিয়া আমি কম মানুহজন অকৰা বিধৰ মানুহজন adamant যি ভাবিলো হেতুৱে কৰিব মানে so another word we can use for such a person is stubborn so correct answer is stubborn হ'ব কাৰণ আমাক ডাইৰেক্টলি মিনিং হুদিছে and yes stubborn is the meaning of adamant plus it's a synonym ঠিক আছে সমাৰ্থক শব্দ হয় লগতে ইয়াৰ অৰ্থটোও হয় এটো another word we can use is obstinate word to use কৰিব পাৰে if you have been watching my classes you already know this word as well কাৰণ এটো মই পঢ়াই দিও stubborn word to কেতিয়াবা আহিলে right so that would be your correct answer again A is the answer once again next one the idiom leaps and bounds means what leaps and bounds বুলি যেতিয়া কোৱা হৈছে তাৰ meaning to কি say for example মই বাক্য এটা যদি ব্যৱহাৰ কৰিবলৈ যাও এই কথাখাৰ এই idiom টো এনেকৈ ক'ব পৰা যায় যে he started slow
but now he's making progress in leaps and bounds. তাৰমানে কিবা এটা কাম কোনোবাই আৰম্ভ কৰিছে, say for example কোনোবাই ফুটবল প্ৰেক্টিছ কৰা আৰম্ভ কৰিছে লাইফত ফাৰ্ষ্ট টাইমৰ কাৰণে, আৰম্ভ হওঁতে সি শ্ল' প্ৰগ্ৰেছ কৰিছিলে, বাট এতিয়া লাহে লাহে সি যেতিয়া অলপমান শিকি ল'লে, এতিয়া তাৰ প্ৰগ্ৰেছটো বহুত বেছি বেগত আগবাঢ়িছে, ৰাইট? খুব এটা তেজ একদম বেগী এটা প্ৰগ্ৰেছ দেখা পাবলৈ গৈছো, সেনেকে আমি ক'ব পাৰো। চ' leaps and bounds বুলি ক'লে আমি কি বুজাইছো? slowly, rapidly, carefully, hesitantly. চাওক, হেজিটেট কৰা নাই, ভাবি চিন্তি ৰখি মেলি সেনেকে কামটো কৰা বুজোৱা নাই, কেয়াৰফুলি খুব সাৱধানতাৰে ভাবি চিন্তি কৰা সেনেকেও বুজোৱা নাই, শ্ল'লিটো একেবাৰে বুজোৱা নাই, শ্ল'লিৰ অপজিটে বুজাইছো, খুব বেগত আগবাঢ়িছে এতিয়া। চ' শ্ল'লি নহ'ব, কাৰেক্ট আনচাৰ উইড বি ৰেপিডলি, ৰাইট? ৰেপিড progress in leaps and bounds সেনেকে ক'ব পাৰো, ঠিক আছে? চ' বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট ওৱান, science dash the scientific mystery of human life. Science dash the scientific mystery of human life. কি হ'ব? ডিসক্লোজ কৰা মানে ফাদিল কৰা, ঠিক আছে? হেড তাৰমানে লুকুৱাই দিয়া, ইগনোৰ তাৰমানে গুৰুত্ব নিদিয়া, আৰু ফাইনেল অপশ্যনটো কি দিছে? ডিনাই তাৰমানে মানা কৰি দিয়া, ঠিক আছে? ডিনাই কৰা বা আপুনি যদি কিবা এটা বস্তু নহয় বুলি কৈছে সেইটো ডিনাই কৰা বুলি কোৱা যায়। চ' সায়েন্সে কি কৰিছে? সাইন্টিফিক যিবিলাক মিষ্ট্ৰি আছে, যিবোৰ ৰহস্য আছে, সাইন্টিফিক ৰহস্যবোৰ সেইবোৰ ফাদিলহে কৰিছে, ৰাইট? চ' তাৰমানে আমি ক'ব পাৰোঁ যে সায়েন্স ইজ ডিসক্লোজ দ্যাট। A would be the correct answer. ইয়াতে correct vocabulary wise যদি চাবলৈ যাওঁ, correct word that would fit here is A. ঠিক আছে? fill in the blanks এটা বস্তু মন কৰিব students, কেইটামান particular topics আছে যোনকেইটাৰ পৰা এক্সামত question বনিব। fill in the blanks স্পেশালি মই কৈ আছো, fill in the blanks these topics are especially important. preposition based questions খুব পাব আপোনালোকে fill in the blanks, ঠিক আছে? The second one is আপোনালোকক fill in the blanks কেতিয়াবা এই vocabulary based question দিব পাৰে। এনেকুৱা এটা situation দি দিব য'ত বেলেগ words use কৰিব পাৰি, আৰু আপোনাক হেতু হিচাপত বেলেগ words দিও দিব এনেকে, ঠিক আছে? বেলেগ meaning words আপুনি চাব লাগিব যে কোনটো correct word হেতু situationত এই বাক্যটোৰ হিচাপত কোনটো correct word হ'ব। And the third situation that you will get is, that is a very common situation for fill in the blank question, is tenses. Tenseৰ বেচিছত খুব question সুধিব পাৰে, এইকেইটা খুব common question হয়, ঠিক আছে? fill in the blanksৰ কাৰণে এইকেইটা খুব common topic হয় fill in the blanksৰ কাৰণে। Next one, the doctor is not dash home. The doctor is not, again চাওক, fill in the blank হয় prepositioner basis সুধিছে question, বুজি পালে নে মই কি কৈ আছিলো? সো এই questions বিলাক যে মই কৰাই গৈ আছো, লগতে মই আপোনালোকক এই বস্তুটো বুজাই গৈছো, আগৰ ক্লাছতো বুজাইছো যে কেনেকুৱা টপিকছৰ পৰা questions বনি আছে। So you have to be very focused about having the concepts of those topics cleared, ঠিক আছে? So যদি আগৰ ক্লাसेस খিনি চোৱা নাই, make sure you watch the previous classes in this playlist as well and have your concepts clear before the exam. All right? আৰু সেই কনসেপ্টছ খিনি এক্সামৰ ঠিক আগে ক্লিয়াৰ হলে নহব, হেতু এটা কথা। এক্সামৰ আগত কনসেপ্ট ক্লিয়াৰ হৈ কনসেপ্ট খিনি এপ্লাই কৰি কোৱেশ্চন সলভ কৰি আজৰি হৈ যাব লাগিব আপোনালোকে, যাতে এক্সামৰ আগত মক টেষ্ট পাতি দি একদম ৰেডি হৈ থাকিব পাৰে এক্সামটোৰ কাৰণে। ওকে, দ্য ডক্টৰ ইজ নট, চাওক, হোম ইজ আ ভেৰি স্পেচিফিক প্লেচ। মানুহ এজনৰ যোনটো ঘৰ হয় ন, এটা বহুত নিৰ্দিষ্ট জেগা হয় য'ত তেওঁ থাকে। ঘৰটো এনেকুৱা বস্তু নহয় যে পৃথিৱীত বোলে 10 জেগাত আছে বোলে, ঠিক আছে? ঘৰটো মানুহৰ এটা পাৰ্টিকুলাৰ স্থানক কোৱা হয়। চ' স্পেচিফিক লোকেশ্যন, স্পেচিফিক লোকেশ্যনৰ কথা যেতিয়া আমি কওঁ বা স্পেচিফিক টাইমৰ কথাও যেতিয়া কওঁ, স্পেচিফিক হৈ যোৱাৰ লগে লগে আমি এট শব্দটো ব্যৱহাৰ কৰোঁ, ঠিক আছে? যেনেকৈ দ্য মিটিং ইজ এট 3 PM, তাৰমানে এক্সেক্টলি 3 PM আছে, 3 PM আগত পিছত ৰেণ্ডম টাইম এটা কোৱা নাই, স্পেচিফিক টাইম এটা কৈছোঁ। চ' দেৰফৰ আমি ইয়াতে এট ব্যৱহাৰ কৰিম, বি। At is the correct answer, ঠিক আছে? At home, at the railway station, at the airport, হেনেকে কোৱা যায়। স্পেচিফিক এড্ৰেছ বা লোকেশ্যন ক'লে at ইউজ কৰে। নেক্সট ওৱান, he is suffering dash fever. জ্বৰ উঠিছে মানুহজনৰ, জ্বৰ উঠি পেলাই তেওঁ চাফাৰ কৰি আছে। চ' তেনেকে যদি কওঁ, কোনটো ৱৰ্ড লিখিম? এগেইন প্ৰেপজিশ্যন বেছড কুৱেশ্যন এইটো। উইথ, ফ্ৰম, বাই আৰু এট, কোনটো লিখো? ফ্ৰম ফিভাৰ লিখিম, হি চাফাৰিং ফ্ৰম ফিভাৰ, ঠিক আছে? এনেকুৱা চিটুৱেশ্যনত চাফাৰিং ফ্ৰম আ পাৰ্টিকুলাৰ ডিজিজ, মনত ৰাখিব। চাফাৰিং লিখাৰ লগে লগে ডিজিজটোৰ নামটো যদি ক'বলৈ হয় যে কোনটো বেমাৰত আক্ৰান্ত তেওঁ, চাফাৰিং ফ্ৰম লিখা যাব, ঠিক আছে? ফ্ৰম আ ডিজিজ, যিয়ে ডিজিজ নিলিখক কিয়, আপুনি যিয়ে বেমাৰ নিলিখক কিয় ইয়াতে, ঠিক আছে? ইউ কেন ৰাইট দ্য নেম অফ এনি ডিজিজ, বাট চাফাৰিং ফ্ৰম লিখা যাব, মনত ৰাখিব। বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট ওৱান, শ্বি ইজ এংগ্ৰি ডেছ মি। শ্বি ইজ এংগ্ৰি ডেছ মি। এগেইন ভাবি চাওক, ইয়াতে বস্তুটো একেটাই। এই মানুহগৰাকী পাৰ্টিকুলাৰলি কোনোবা এজন মানুহৰ ওপৰত তেওঁৰ খং উঠি আছে, নিৰ্দিষ্ট মানুহ এজনৰ ওপৰত তেওঁৰ খং উঠি আছে। কোন সেই মানুহজন? আপুনি বা মই, সেনেকে কৈছে, মি। চ' শ্বি ইজ এংগ্ৰি কাৰ ওপৰত? মোৰ ওপৰত। আই এম এ পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল। চ' পাৰ্টিকুলাৰ স্পেচিফিক নিৰ্দিষ্ট যদি এটা কথা ক'বলৈ হয়, প্ৰেপজিশ্যন ইউজ কৰিলে এট ইউজ কৰোঁ। চ' শ্বি ইজ এংগ্ৰি এট মি, ইয়াতে বি ইজ ইয়ৰ কাৰেক্ট আনচাৰ, ঠিক আছে? শ্বি ইজ এংগ্ৰি উইথ মি বুলি নকয়, মোৰ লগত তেওঁৰ খং উঠা নাই।
যে তেওঁৰ খং উঠিছে মোৰ খং আছে দুইটা মানুহৰ একেলগে খং উঠিছে তেওঁৰ খংটো মোৰ লগত উঠি আছে মোৰ খংটো তেওঁৰ লগত উঠি আছে হেনেকে কোৱা নাই কোনবা এজন মানুহৰ ওপৰত খং তেওঁৰ she is angry at me হেনেকে কোৱা যাব ঠিক আছে next one he repented dash his past misdeeds repented মানে কি তেওঁ guilt feel কৰিছে ঠিক আছে তেওঁ নিজে অনুভৱ কৰিছে যে মই ভুল কৰা হল সেই গিল্টক ৰিপেন্ট কৰা বুলি কয় যেতিয়া মানুহজনে গিল্টি ফিল কৰে তেতিয়া কয় যে পাৰসন ইজ ৰিপেন্টিং ঠিক আছে নিজৰ ভুলক লৈ পেলাই নিজে যেতিয়া পিছত পশ্চাতাপ কৰে সেইটো ৰিপেন্ট কৰা বুলি কয় ঠিক আছে past misdeeds মানে আগতে কৰা তেওঁৰ কিবা দুৰ্ব্যৱহাৰ বা কিবা বেয়া কাম কৰিছিলে তেওঁ কিবা ঠিক আছে on his past misdeeds for his past misdeeds at with কি লিখিম কিহৰ বাবে তেওঁ ৰিপেন্ট কৰিছে past misdeeds ৰ বাবে এই বাবে শব্দটো আমি অসমীয়াত যেনেকৈ লিখো ইংৰাজীত এটো ক'বলৈ হলে আমি for লিখো মই আপোনাৰ বাবে এটা গিফট আনিছো I have bought a gift for you forward to use হয় তেতিয়া ঠিক আছে so therefore আমি ইয়াতে be লিখিম for clear ঠিক আছে next one they were offering her a job কি কৈছে change the voice of the sentence active passive voice পঢ়াইছো you know voice change you understand narration right so ইয়াতে কোনটো ভয়েসত আছে they were offering her a job চাওক subject to কি sentence টো কাৰ বিষয় sentence টো হয় এই মানুহকেজনৰ বিষয় হয় এওঁলোকে কি কৰিছে কি কৰা নাই কি অ্যাকশন ললে নললে হেতুৰ ওপৰত so this is the subject of the sentence মই s বুলি লিখিছো were offering her a job offer কোনে কৰিছে এওঁলোকেই কৰিছে offer right এই offer কৰা কামটো কোনে কৰিছে এওঁলোকেই কৰিছে the subject is therefore the doer of the action কৰ্তা কোন ক্ৰিয়াটোৰ বাক্যটোত যোনটো ক্ৰিয়া আছে এটো verb to no were offering এটো ক্ৰিয়া part ক্ৰিয়া শব্দ কেইটা verb part to sentence to subject and doer one and the same তাৰমানে কি তাৰমানে sentence is an active voice sentence right active voice sentence হৈ গল কাক দিছে চাকৰিটো এই মানুহগৰাকীক so this is the object আৰু object দুটা আছে this is object 1 কি কাক অফাৰ কৰিছে এখেতক কি অফাৰ কৰিছে চাকৰিটো so দুটা অবজেক্ট আহি গল এই অ্যাকশনটো দুটা বস্তুৰ ওপৰত হৈছে এটাটো এই মানুহগৰাকীক চাকৰি দিছে আৰু চাকৰিটো এই মানুহগৰাকীক দিয়া গৈছে দুই ধৰণে চালে দুটা অবজেক্ট পাইছা so the sentences of the structure subject verb plus two objects so the sentence can be written in the passive voice in two ways যিকোনো এটা অবজেক্টক আমি আগত লৈ যাব পাৰো সাবজেক্ট বনাবলে ঠিক আছে কিন্তু ইয়াতে আমি দেখিছো এই অবজেক্ট নাম্বার 1 টু কে আগত আনিছে গুটে কিটা বিকল্পত so ইয়াতে we have only one way of answering this that is she tense to একে ৰাখিব লাগিব ন কিয় because voice change ত আমি tense change নকৰো were offering কোনটো tense ত আছে past continuous tense কিয় কাৰণ subject plus were plus ing from the main verb ঠিক আছে তো she কি লিখিম আমি was past tense লিখিবলে আৰু subject verb agreement টো মিলাব লাগিব ন she is a third person singular topic so আমি was লিখিম is লিখিব নোৱাৰো কাৰণ tense টো বদলি যাব তেতিয়া present tense হৈ যাব is লিখাৰ লগে লগে had been যদি লিখো past perfect হৈ যাব যোনটো আমাক ইয়াতে না লাগে আমাক লাগে past continuous কৰিবলৈ হলে যদি মই was offered লিখো ing form টো কতো নাহিলে so past continuous নহলে এটো simple past tense হৈ থাকি গল যোনটো কাৰেক্ট নহব so আমি past continuous টো মিলাই ৰাখিবলৈ হলে she was being এটো ing formত লিখিলো দেখিলে offered আৰু যোনটো main verb টো ইয়াতে offer কৰা শব্দটো it's the main verb action word হেতুক আমি সদায় passive voice third degree তে লিখিম হেতুক আমি ing form কৰি দিব নোৱাৰো she was offering কৰি দিব নোৱাৰো তেতিয়া মিনিং টো বদলি যাব she was offering মানে তেওঁ হে যেন অফাৰ কৰিছিলে কাৰবা কিবা তেওঁক অফাৰ কৰা গৈ আছিল so she was being offered ing form টো এই শব্দটোৰ সহায় লৈ পেলাই আনিম ঠিক আছে তেতিয়া past continuous হল আৰু passive voice যোনটো আমাৰ main action word টো third degree থাকিব লাগে হেতুও মিলি গল so she was being offered তাৰ পিছতে যোনটো second object ৰৈ গৈছে হেতু লিখি দিম আৰু লাষ্টত by plus subject by them so our answer is option b এই rules বিলাক মই আগতো পঢ়াইছো আজি আকৌ এবাৰ ইয়াতে ৰিভাইজ কৰাই দিছো আপোনাক আশা কৰিছো বুজি পাইছে ঠিক আছে so they were offering her a job answer will be she was being offered a job by them clear next one everyone understands english এটোৰ voice to change কৰিব লাগে so subject to কি এই মানুহবিলাকৰ কথা পাতিছো everyone this is the subject verb to কি understands বুজি পায় কি বুজি পায় action to কিহৰ ওপৰত লয় ইংলিশৰ ওপৰত so english is the object of the sentence so simple কি লিখিম এতিয়া everyone understands english কি লিখো understands ক আমি third degree লিখিব লাগিব বুজি পাও active voice to সদায় এটো ফৰ্মত থাকে subject verb object this is the general form সদায় বুলি নকও but most of the time এটো structure পাব passive voice ত আনিবলৈ হলে this is our rule যোনটো আগতে আমি চাইছো আজি আকৌ এবাৰ দেখাই দিছো চাওক we write the object at the beginning
ভাৰ্বটোক আমি সদায় থাৰ্ড ডিগ্ৰীত লিখিম হা পেছিভ ভইচত মনত ৰাখিব একচন ভাৰ্বটো সদায় থাৰ্ড ডিগ্ৰীত আৰু সাবজেক্টটো লাষ্টত গুচি যাব মাজত কি ৱৰ্ডছ আহে এই মাজত আপুনি এটা হেল্পিং ভাৰ্ব ল'ব লাগিব যোনটো মই টি বি ভি বুলি লিখিছো টু বি ভাৰ্ব বা হেল্পিং ভাৰ্ব সেইকেইটা আৰু ইয়াতে বাই প্ৰেপজিশ্যনটো আহে মোষ্ট অফ দ্য টাইম কেতিয়াবা বেলেগ প্ৰেপজিশ্যনো আহিব পাৰে সো আমি এছভিঅটো অলৰেডি পালো ইয়াতে এভৰিৱান আণ্ডাৰষ্টেণ্ডছ ইংলিছ তো মই কি লিখিব লাগিব ইংলিছ আণ্ডাৰষ্টেণ্ডছৰ থাৰ্ড ডিগ্ৰী কি হয় আণ্ডাৰষ্টেণ্ড আণ্ডাৰষ্টুড থাৰ্ড ডিগ্ৰীটো আণ্ডাৰষ্টুডেই হয় ঠিক আছে সো আই হেভ টু ৰাইট আণ্ডাৰষ্টুড থাৰ্ড ডিগ্ৰীটো আহিবলৈ হ'লে সো গোটেইকেইটাত আণ্ডাৰষ্টুড আছে নে আছে ক্লিয়াৰ বাকি আমাৰ বাই প্লাছ সাবজেক্টটো মিলি আছে তাৰমানে এইডোখৰ গোটেইকেইটা অপচনত ঠিকই আছে থাৰ্ড ডিগ্ৰী অফ দ্য ভাৰ্ব বাই প্লাছ সাবজেক্ট এই পাৰ্টটো মিলি আছে অবজেক্টটো গোটেইকেইটাত ইংলিছ আনিছে ইয়েছ ষ্টাৰ্টিঙত লৈ আহিছে সো অবজেক্ট পাৰ্টটো ঠিক আছে তো থাকিল কি চাবলে এইটো হেল্পিং ভাৰ্বটো ক'ত কাৰেক্ট আছে মই সেইটো চাব লাগিব হেল্পিং ভাৰ্বটোৱে টেন্সটো মিলাই ৰাখিব লাগিব সো এভৰিৱান আণ্ডাৰষ্টেণ্ডছ ইংলিছ ইজ ইন সিম্পল প্ৰেজেন্ট টেন্স সাবজেক্ট প্লাছ ফাৰ্ষ্ট ডিগ্ৰী অফ দ্য ভাৰ্ব সো মই প্ৰেজেন্ট টেন্সত লিখিবলৈ হ'লে উইল লিখিলে তো ফিউচাৰ টেন্স হৈ যাব has been understood লিখাৰ লগে লগে এটো প্ৰেজেন্ট পাৰফেক্ট টেন্স হৈ যাব was লিখাৰ লগে লগে past tense হৈ যাব তো যদি সিম্পল প্ৰেজেন্ট টেন্সৰে ৰাখিব আছে এটাই অপচন আছে অপচন বি ইংলিছ ইজ আণ্ডাৰষ্টুড বাই এভৰিৱান তেতিয়া আপোনাৰ সিম্পল প্ৰেজেন্ট টেন্স হৈ থাকিলে ভাৰ্বটো থাৰ্ড ডিগ্ৰীত লিখা হ'ল গোটেইখিনি মিলি আছে clear so b is the correct answer english everyone understands english is understood by everyone clear next one the boy laughed at the beggar the boy laughed at the beggar voice to change কৰিব লাগে boy is the subject no ইয়াৰ কথা পাতি আছো and the boy is the doer of the action as well কোনটো actionৰ এইটো laughed হিয়ে হাঁহিছে ন কাৰবাৰ ওপৰত so laughed at ইয়াতে এটা preposition আহি গল সব verbটোৰ লগত এটা preposition আছে আৰু তাৰ পিছত the beggar কাৰ ওপৰত action লৈছে beggars ৰ ওপৰত this is the object part of the sentence subject verb plus preposition plus object verb আৰু preposition যদি আহি যায় ন একেলগে what is the rule যে passive voice টো যেতিয়া লিখিম আমি verb আৰু preposition টো একেলগেই থাকিব লাগিব the verb has to be written in the third degree passive voice সদায় কিন্তু preposition টো তাৰ লগতে লিখিম ৰাইট বেলেগ জায়গাত লৈ নাযাও preposition টো চেঞ্জ কৰি নিদিও preposition টো আঁতৰাই নিদিও ক্লিয়াৰ সো verb and preposition একেলগে থাকিবলৈ হলে ইয়াতে দুটা অপচন আছে হয়তো laughed at এটো লিখিম was being laughed at বা was laughed at ঠিক আছে এই দুটা নহব কাৰণ ইয়াতে preposition টো নাহিলে সো এই দুটা অপচন মই এলিমিনেট কৰি দিব পাৰো কাৰণ preposition টো নাই ইয়াতে চাওক at কোটো লিখা নাই ইয়াতে ঠিক আছে এই দুটাৰ মাজত টেন্স টু কোট মিলি আছে এটো তো past continuous tense হৈ গল ইয়াতে past continuous tense আছে জানো নাই দিস ইজ সিম্পল past tense সো মই এটো অপচন ইউজ কৰিবলৈ গৈ একো লাভ নাই টেন্স টু মিলি না থাকিব ভয়েস চেঞ্জত মত ৰাখিব there is no tense change active to passive passive to active tense change নহয় কিন্তু clear so এটাই অপচন থাকি গল অপচন ডি that is your answer the beggar was laughed at by the boy clear নিজে পাৰিছে নে মই এক্সপ্লেইন কৰি আনসাৰটো নিদিউতে নিজে কোৱেশ্চনটো স্ক্ৰিনত দেখিয়ে পাৰিছে নাই and try to develop your speed students আজি মই এটো এটা আপোনাক চ্যালেঞ্জ দিছো স্পিড টু ডেভেলপ কৰক আজি মই কাৰণ ফাস্ট গৈছো মন কৰিছে নে I am not taking as long as I take usually in the other classes বাকি ক্লাছত মই এক্সপ্লেইন কৰো আজি এক্সপ্লেইন কৰিছো যদিও I am going at a faster rate because I want you to understand যে এক্সামত এই প্ৰেছাৰটো থাকিব টাইমৰ and you have to solve quickly ঠিক আছে সো কনসেপ্টস বিলাক লগালগ যদি ব্ৰেইনত খেলা নাই ন কোৱেশ্চনটো দেখাৰ লগে লগে ৰখিব লগা হৈছে মনত কৰিবলৈ তাৰ মানে আপোনাৰ কনসেপ্ট এতিয়াও ভালকে ক্লিয়াৰ হোৱা নাই that means you need to revise more concepts বিলাক আৰু ভালকে চাব লাগিব যাতে আপুনি ইমান অভ্যস্ত হৈ যায় কনসেপ্টস কিটাৰ লগত যে কোৱেশ্চনটো দেখিয়ে গম পাই যায় যে মই যিমান কেটা কনসেপ্ট চালো তাৰ ভিতৰত কোনটো কনসেপ্ট ইয়াতে এপ্লাই হ'ব আৰু হেতু হিচাপত কোনটো আনসাৰ কাৰেক্ট হ'ব ক্লিয়াৰ ব্ৰেইনটোৱে মানে লগালগ প্ৰসেস কৰিব পাৰিব লাগিব বস্তুখিনি the world is a stage কোনটো figure of speech হয় to students what figure of speech is it simile is it metaphor is it personification or is it a hyperbole কি হ'ব এনেকুৱা কেতিয়াবা grammar based concept based question হয় theory based এটো পুৰা theory based question এটো ঠিক আছে এটো কি হয় the world is a stage এটো এটা metaphor হয় what is a metaphor এটো কোৱা হৈছে যে পৃথিৱীখন এখন মঞ্চৰ দৰে ইয়াতে আমি সবে একোটা ক্যাৰেক্টাৰৰ ৰোল প্লে কৰি আছো হেনেকৈ কোৱা হৈছে তাৰ মানে পৃথিৱীখন সঁচাকে এখন মঞ্চ নহয় পৃথিৱীখনত curtains টানি থোৱা হোৱা নাই যে curtains মেল খাব অডিয়েন্সে আগত বহি পেলাই তালি বজাই চাব হেতু নহয় but in a manner of speaking পৃথিৱীখন এখন ষ্টেজৰ দৰে ঠিক আছে যদিও it's not an actual stage but it's like a stage ঠিক আছে ষ্টেজ লিখিয়া কি সেন্সত যে ইয়াতো সবে নিজৰ ভূমিকা পালন কৰি গৈ আছে নিজৰ ৰোল প্লে কৰি গৈছে আৰু এটা কাহিনীৰ দৰে এটা বৃহৎ কাহিনীৰ দৰে সমাজখন চলি গৈ আছে পৃথিৱীখনত সব মানুহ জীৱ জন্তু গুটেই চলি গৈ আছে গুটেই বস্তুখিনি সো ষ্টেজৰ লগত কম্পেয়াৰ কৰি পেলাই ৰিলেট কৰিছে বস্তু যে পৃথিৱীখন ষ্টেজৰ দৰে এই বস্তুটোক মেটাফৰ বুলি কোৱা হয়
আপুনি লিটাৰেলি ষ্টেজ এখন ষ্টেজ বিচাৰি নাপায় পৃথিৱীখনৰ এখন ষ্টেজ হিচাপে দেখা নাপায় কিন্তু ইটছ লাইক আ ষ্টেজ হেতু মেটাফৰত আহি যায় ক্লিয়াৰ নেক্সট ওৱান ইডিয়মছতো আমি এইটো কৰো ঠিক আছে টাৰ্ন দ্য টেবলছ বুলি কলো তাৰ সঁচাকে টেবল এখন ধৰি কি ঘূৰাই দিয়া কথা কৈছে কি নাই বাট টেবল এখনৰ ইপাৰে বোলে ইন্টাৰভিউ বহিছে হিপাৰে ইন্টাৰভিউৰ বহি আছে টেবলখন ঘূৰাই দিলে কি হ'ব আপুনি ইন্টাৰভিউৰজন বনি যাব আগতে ইন্টাৰভিউৰ কেজন যোন কেজন আছিল তেওঁলোকে এতিয়া ইন্টাৰভিউই বনি যাব সো এই পৰিস্থিতিটো মানে ফ্লিপ কৰি দিয়াটো হেতু বুজাই আছো টাৰ্ন দ্য টেবলছ বুলি কয় একচুয়ালি টেবলখন টাৰ্ন কৰাৰ কথা কোৱা নাই দ্যাট ইজ অলসো মেটাফৰ সো ইডিয়মছ বিলাক সদায় মেটাফৰিকেল সেন্সত কোৱা হয় অলৰাইট Two children and one adult dash in a fire last night. কি হ'ব? Very easy. So, এটা একশনৰ কথা কৈছো, এটা ঘটনাৰ কথা কৈছো যে জুই লাগিলে আৰু কেজন মানুহ ঢুকাই থাকিলে বোলে। Last night কৈছো মানে past tense. যোৱাকালি ৰাতিৰ কথা কৈছো তাৰ মানে এইটো pastৰ কথা কৈছো। So আমি will লিখিবই নোৱাৰো প্ৰথম কথা, have died লিখিব নোৱাৰো because last night কৈছো pastৰ কথা কৈছো। Recent কিবা এটা এইমাত্ৰ হৈ উঠিছে বুলি কোৱা নাই একশনটো। So আমি ইয়াতে present perfect use নকৰো আৰু were dying বুলি কলে continuous action হ'ব আমি continuous tense ত ক'ব খোজা নাই বস্তু ongoing action হিচাপে ক'ব খোজা নাই আমি কৈছো যে already হৈ গল it was a single action in the past so simple past tense ত লিখিম two children and one adult died in a fire last night ঠিক আছে simple past tense the world is a stage commencement of words with the same letter acha etu ei sentence to yate na lage thik ase etu eta printing error extra ke ahi goise agor question opra but yate question to etu je commencement of words with the same letter is termed as ki ta mane ki bujaise ei bostu to say for example is a Avengers or movie Marvel or tate eta famous line eta ase no Avengers assemble enake koi no দুটা word একেলগে ইউজ কৰিছে দুইটাতে কিন্তু starting alphabet টো একে দেখিছে না both of these words start with the alphabet A commencement মানে কি starting beginning দুটা একেলগে লিখা words adjacent words একেটা আখৰ একেটা alphabet দি আৰম্ভ হৈছে এই বস্তুটো কি বুলি কোৱা হয় it's called an instance of alliteration বুলি কয় এইটো বস্তু ঠিক আছে মন ৰাখিব it's called a situation of alliteration মানে হৈছে দুটা এনেকুৱা শব্দ যোন দুটাৰ আৰম্ভণিৰ আখৰটো একেলগে মানে একে আৰু দুইটা একেলগে লিখা হৈছে Clear? Done? Next one. One who cannot be easily pleased. এনেকুৱা এজন মানুহ যাক আপুনি পুতুককে তেওঁ প্লিজ কৰিব নোৱাৰে তাৰ মানে প্লিজ কৰিব নোৱাৰে মানে কি তেওঁ সন্তুষ্ট কৰিব নোৱাৰে পুতুককে ঠিক আছে cosmopolitan megalomaniac fastidious আৰু feminist যাক পুতুককে আপুনি মনাব নোৱাৰে বা পুতুককে আপুনি প্লিজ কৰিব নোৱাৰে তেওঁ satisfied হৈ না যায় বহুত easily তেনেকুৱা সিচুৱেশনত আপুনি মানুহজনক কি বুলি ক'ব yes নেহা লুকুমনি মাৰ্কো बताओ what will be the correct answer here answers কেটা দিয়ক তেতিয়ালৈকে মই স্টুডেন্টছে কি ৰেসপন্ড কৰিছে হেতুও চাও where is the chat here C. Neha, Lukumone, fastidious. Yes. Fastidious would be the correct one. It is one word substitution question, students. Take a all of you. Those of you going for option C. Marco correct. Citizen of world. Take a citizen of the world in the sense cosmopolitan বুলি যেটা কথা মানে এটো বুজাইছো এনেকুৱা এজন মানুহ who is like a global citizen. তেওঁক আপুনি পৃথিৱীৰ যোনটো কোণাতে দি দিয়ক তেওঁ তাতে comfortably হেতু কালচাৰৰ লগত চলি যাব পাৰিব because the person is used to different kinds of cultures and backgrounds of people. ঠিক আছে? And the person can gel well বা fit in any situation cosmopolitan বুলি কোৱা হয় megalomaniac মানে a person who is tripping on their own ego তাৰ মানে তেওঁৰ ইগোটো বহুত বেছি তেওঁ নিজকে পৃথিৱীৰ আটাইতকৈ ইম্পৰ্টেন্ট মানুহ বুলি ভাবে সেলফ ইম্পৰ্টেন্স বহুত তেওঁৰ আৰু তেনেকুৱা মানুহ পাই megalomaniac বুলি কয় ঠিক আছে fastidious মানে is a person who is very concerned with the little details of every single thing প্ৰত্যেকটো কামতে তেওঁ একদম খুটি নাটি বস্তুখিনিলৈকে তেওঁ ধ্যান দিব তেনেকুৱা মানুহ জেনাৰেলি কি হয় দে আৰ পারফেকশনিস্টস আৰু তেতিয়া তেওঁলোকে প্ৰত্যেকটো কাম একদম পারফেক্টলি হোৱাটো বিচাৰিব অলপো তাতে 19-20 হোৱাটো তেওঁ প্ৰেফাৰ নকৰে আৰু তেনেকুৱা মানুহক আপুনি প্লিজ কৰাটো খুব দিগদাৰ আপুনি যিমান ভালকে কাম এটা নকৰক কিয় তেওঁ তাতে কিবা না কিবা খুট এটা ওলাবই আৰু তেওঁ তাতকে আৰু কি ভাল কৰিব পৰা গ'ল হেতু কথা ক'ব because the person is a perfectionist such a person is called fastidious all right feminist মানে আপোনালোকে জানে one who advocates for equality for women তেওঁলোকক feminist বুলি কোৱা হয় ঠিক আছে next one a disease which spreads by contact incurable infectious contagious আৰু fatal egita words দিয়া হৈছে this is very easy students আপোনালোকে এটো জানিব লাগে this one is very easy बताओ क्या होगा इसका आंसर এনেকুৱা এটা বেমাৰ যোনটো কন্টাক্টৰ থ্ৰু স্প্ৰেড হ'ব পাৰে
হাঁচিয়াই দিলোঁ বোলে জ্বৰ হৈ আছে বোলে মোৰ তাৰপিছত সেইখন হাতে দিয়ে বোলে মই গৈ পেলাই ক'ৰবাত কিবা এটা বস্তু এটা এনেকৈ টেবুলৰ পৰা ল'লোঁ ঠিক আছে পেন এটা ল'লোঁ বোলে কিবা এটা লিখিলোঁ তাৰপিছত পেনটো থৈ দিলোঁ কোনোবাই আহি পেলাই সেই পেনটো চুলে তাৰপিছত তেওঁ নিজেও মুখত হাত লগালে এই যে মই হাঁচিয়ালোঁ যে আৰু সেইটোৰ পৰা হাতত থকা বীজাণুখিনি গৈ পেনটোত লাগিলে পেনটোৰ পৰা এই মানুহজনৰ হাতত লাগি তেওঁৰ হাতৰ পৰা তেওঁৰ নিজৰ মুখত লাগি গ'ল তেতিয়া কি হ'ব তেওঁৰ মেবি জ্বৰ হৈ গ'ল এই এনেকুৱা বেমাৰবিলাকক কি বুলি কোৱা হয় দিজ আৰ contagious diseases right covid is contagious এজন মানুহ হৈছে যদি আন এজন মানুহৰো হ'ব পাৰে right spread হ'ব পাৰে বিয়পিব পাৰে এই বিয়পিব পৰা বেমাৰবিলাকক আমি contagious diseases বুলি কওঁ so contagious is the right word here ঠিক আছে next one curious synonym to কি হ'ব curious curious মানে কি আপোনাৰ জানিবলৈ কিবা এটা জিজ্ঞাসা এটা আছে ঠিক আছে এটো কিউৰিয়াছ বুলি কয় যে আপুনি জানিব বিচাৰে নতুন নতুন বস্তু জানিব বিচাৰে কিবা এটা ঘটনা হৈছে কিয় হ'ল ঘটনাটো জানিব বিচাৰিছে বা কিবা এটা আপুনি দেখিছে যে কিবা এটা বোলে সাইন্টিফিক ফিনমিনন আপুনি দেখা পালে আপোনাৰ জানিব মন গৈছে যে why exactly does this happen that is curiosity so কোনবা এজন মানুহ যদি সেই জিজ্ঞাসাটো থাকে তো কিউৰিয়াছ বুলি কোৱা যায় that's an adjective so সমাৰ্থক শব্দ এটা কি হ'ব disinterested inquisitive ordinary exalted exalted মানে যাক বহুত ৰেসপেক্ট দিয়া গৈছে exalted বুলি কও ordinary মানে যোনটো সামান্য সাধাৰণ বস্তু ordinary বুলি কোৱা হয় disinterested মানে আপোনাৰ কোনো ধৰণৰ তাতে ইন্টাৰেষ্ট নাই কোনো ধৰণৰ আপোনাৰ তাতে জুটি নাই কিন্তু কিউৰিয়াছ বুলি ক'লে আমি কি বুজিম somebody who is inquisitive যাৰ জানিবলৈ ইচ্ছা আছে ঠিক আছে তেতিয়া আমি synonymous word এটুকে ক'ব পাৰো তাৰ মানে inquisitive curious or synonym to হ'ব inquisitive ঠিক আছে next one 18 The editor's style of writing is quite transparent. Transparent শব্দটো কি হৈছে which of the following is nearest in meaning to the underlined word in meaning. Okay. তাৰ মানে transparent শব্দটো যোনটো underline কৰা আছে তাৰে সমাৰ্থক শব্দই হৈ আছে students basically. ঠিক আছে which one is a close word? Quite transparent. তাৰ মানে কি? Transparent মানে কি বুজাইছে ইয়াতে? Transparent মানে এটো বুজাইছে যে তেওঁ কোনো ধৰণৰ তাতে layers extra layers ঢালি পেলাই লিখা নাই যেটো লিখিছে যেটো লিখা আছে হেতুৱে হয় আপুনি বুজিবলৈ আপোনাৰ কাৰণে একদম ইজি ট্ৰান্সপাৰেন্ট হোৱাৰ লগে লগে ইটস ইজি টু আন্ডাৰস্ট্যান্ড আপুনি আৰু মই বলে খুলা খুলিকে কথা পাতিছো we are being frank we are being candid we are being transparent with each other it will be much easier to understand each other but মই বলে ক'ব খুজি আছো কিবা এটা বেলেগ কথা কৈ আছো অলপ বেলেগ ধৰণে indirectly তে আপোনাৰ হয়তো বুজিবলৈ দিগদাৰ হ'ব মোৰ কথাখিনি so it might not be as comfortable for you to understand as it would have been had I been transparent with you right so যোনটো বস্তু সহজে বুজি পোৱা যায় হেতু আমি ট্ৰান্সপাৰেন্ট হলে সহজে বুজি পোৱা যায় ন সো সমাৰ্থক শব্দ এটা কি হ'ব জানে lucid কিয় জানে নে because a lucid explanation is one where বহুত সহজ সৰলকৈ তাত বুজাই দিয়া গৈছে আৰু আপুনি খুব সুন্দৰকৈ বুজি পাই গৈছে easily so lucid would be a synonym ঠিক আছে এক্সাক্ট মিনিংত আহি না যায় ট্ৰান্সপাৰেন্ট বুলি ক'লে lucid আৰু ট্ৰান্সপাৰেন্ট একদম ইটোৰ মিনিং হিটো হেনেকে নহয় বাট সিমিলাৰ মিনিংত এটো সেন্সত ধৰিব পাৰি যে ট্ৰান্সপাৰেন্ট লিখনি এটা বুজাত সহজ আৰু lucid শব্দটো আমি হেতু কাৰণে ইউজ কৰো যে বুজাত যোনটো বস্তু সহজ lucid বুলি কয় এক্সপ্লেনেশন এটা কিবা এটা বলে কোনবাজন টিচাৰ আহি পেলাই আপোনাক কিবা এটা বুজাইছে খুব সহজে বুজি পাই গল বুলি আপুনি that means the explanation was lucid clear witty মানে কি যাৰ খুব বুদ্ধি আছে তাক witty বুলি কয় wit থকা বুলি কয় involved মানে আপুনি বহুত এক ধৰণে আপুনি ইনভেস্টেড হৈছে হেতু কামত you are involved ঠিক আছে আপোনাৰ পাৰ্টিসিপেশন আছে হেতু বস্তুত verbose মানে কি যোনটো বস্তু কম শব্দত সহজে বুজাব পাৰে যে হেতু বলে বহুত দিঘলীয়া ব্যাখ্যা কৰি আছে বলে তেতিয়া verbose হোৱা বুলি কয় using a lot of unnecessary words তাৰ মানে ঠিক আছে so those are the other words option D lucid is the correct answer here next one acha this is a repetition of the same question we'll go to the next one therefore I have not seen him since we dash school I have not seen him since we dash school কি লিখিম যেতিয়াৰ পৰা আমি স্কুল এৰিছো তেতিয়াৰ পৰা তাক দেখা পোৱা নাই হেতু কো বিচাৰিছো তো তাৰ মানে we are talking about the past তো পাষ্টৰ কথা যদি কৈ আছো তাৰ মানে we will use the word left ঠিক আছে ক্লিয়াৰ ইয়াতে একাৰণে আমি left লিখিম এটো সিম্পল পাষ্ট টেন্সত হ'ব যে আমি স্কুল যেতিয়াৰ পৰা এৰিছো এটো কথা কৈ আছো we left school তেতিয়াৰ পৰা মই তাক দেখা পোৱা নাই I have not seen him since so আমি পাষ্টৰ এটা ঘটনাৰ পৰা এতিয়া বৰ্তমানলৈকে ৰিলেট কৰি কৈছো ন বৰ্তমানলৈকে মই দেখা পোৱা নাই সেইকাৰণে এই পাৰ্টটোত present perfect tense use I have not seen him subject plus have plus negative word not plus third degree of the verb see saw seen etu present perfect ত আছে আৰু এইখিনি কিন্তু simple past tense ত কৈছো কিয় এই ঘটনাটোৰ কথাটো পাষ্টতে হৈছে this is simple past tense we left school is a single action in the past হেতু ৰিলেচনত প্ৰেজেন্টত কি হৈছে হেতু কৈছো প্ৰেজেন্টৰ সময়লৈকে মই তাক দেখা পোৱা নাই সো এই দখৰ আমি প্ৰেজেন্ট পাৰফেক্টত লিখি আছো ক্লিয়াৰ so here left would be the correct answer I hope good sentence to বুজি পাইছে
কেনেকৈ স্ট্ৰাকচাৰ কৰা হৈছে grammatically tense wise. There are no taxis available because taxi drivers dash on strike. কি লিখিম taxis available নাই কিয় নাই ৰিজনটো ক'ব বিচাৰিছো কাৰণ taxi drivers বোৰ কি কৰিছে তেওঁলোক ষ্ট্ৰাইকত গুচি গৈছে সো এতিয়া সেই পাৰ্টটো কেনেকৈ লিখো taxi drivers dash on strike went on strike go on strike have gone on strike will go on strike কি লিখিম will go to হ'ব নোৱাৰে কাৰণ যদি ফিউচাৰত হে ষ্ট্ৰাইকত যাব এতিয়া বৰ্তমানতে কিয় ট্যাক্সি নোহোৱা হৈ গৈছে সেন্স নবনে সো will go won't be correct ঠিক আছে taxi drivers go on strike লিখিলে সিম্পল প্ৰেজেন্ট টেন্সত কোৱাৰ নিচিনা হ'ব সিম্পল প্ৰেজেন্ট টেন্সটো আমি ফ্যাক্টস ক'বলে ইউজ কৰো taxi drivers কি সদায় ষ্ট্ৰাইকত যায় নেকি হেতুটো নহয় সো সিম্পল প্ৰেজেন্ট টেন্সটো ইয়াতে সেন্স নবনে ঠিক আছে taxi drivers went on strike ক'ব পাৰো কিন্তু taxi drivers went on strike যদি বৰ্তমানত কিয় ট্যাক্সিজ अवेलेबल নাই তাৰমানে ৰিসেন্ট টাইমছত তেওঁলোক ষ্ট্ৰাইকত গৈছে বহুত ৰিসেন্ট ঘটনা হ'ব লাগিব যে বৰ্তমানে কি যোৱাকালি সাগে ষ্ট্ৰাইকত গ'ল হেকাৰণে আজি ট্যাক্সিজ अवेलेबल নাই সো উই আৰ টকিং এবাউট দ্য ৰিসেন্ট টাইম পিৰিয়ড ৰিসেন্টলি কিবা এটা অ্যাকশন হোৱা বুলি যদি ফোকাস কৰি ক'ব বিচাৰিছো কোনটো টেন্স ইউজ কৰো প্ৰেজেন্ট পাৰফেক্ট আৰু যদি প্ৰেজেন্ট পাৰফেক্ট ইউজ কৰিবলৈ হয় we cannot use went we'll have to say have gone তেতিয়া হে আপোনাৰ এটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত আহিব সাবজেক্ট টু হৈ যাব taxi drivers have use কৰি third degree of the verb go go went third degree gone clear so answer to hobo option C are we clear about this students समझे done sorted है next वाले पे चले अभी आ जाता है passage इतिया अपना लोगों सम्मुखत আছে passage এটা now see the passage is really short it's just two paragraphs two small paragraphs and then you have questions so মই সাজেস্ট কৰিম এটো সিচুৱেশনত আপোনালোকে পঢ়ি দিয়াটোৱে ভাল ঠিক আছে let's just read the passage because it's a simple short passage we can read it without losing much time right exam to যদি একদমে bare minimum এনেকে এক দুই প্যাৰাগ্ৰাফৰ প্যাসেজ এটা হয় ন don't think too much about strategy scanning and skimming কিবা কিবি হিমানলৈকে যাব না লাগে simple short and sweet passage এটা যদি দিয়া আছে take a short and sweet approach read it then go to the questions ঠিক আছে আৰু যদি বেছি যদি টাইমৰ অভাৱ হৈ আছে এক্সামত and the passage is really short and the questions are direct তেতিয়া হলে আপুনি নপঢ়াকে ডাইৰেক্ট কোৱেশ্চন লৈকে গুছি যাব পাৰিব তেতিয়া অলৰাইট but right now let's read it অলপ ৰিডিং হ্যাবিট এটা হৈ যাব I'm reading it for you, reading it out loud for you. Follow along, okay? As the rulers of the planet, humans like to think that it is the large creatures who will emerge victorious from the struggle for survival. However, nature teaches us the opposite. It is often the smallest species which are the toughest and most adaptable. A perfect example is the hummingbird, which is found in the Americas. One species of hummingbird is known as the bee hummingbird. Ranks as the world's smallest and lightest bird and it is barely visible when it is in flight. তাৰমানে এটো কোৱা হৈছে যে humans বিলাক earthৰ আটাইতকৈ intelligent আটাইতকৈ smartest beings no আমি we can take our surroundings and completely transform it build something out of it right so we tend to think যে in the struggle for survival we will emerge victorious আমি সদায় জিকিম struggle for survival বেলেগ species নাইকিয়া হৈ গলে আমি কিন্তু সদায় survive কৰি যাম but প্ৰকৃতি এটা বেলেগ এটা লেসন শিকায় আমাক যে কেতিয়াবা বহুত অপোজিট টু হে ট্ৰু হয় আৰু একদম উল্টা কথাটো হে হসা হয় যে ইভেন সাম অফ দ্য স্মলেষ্ট স্পিচিজ ঠিক আছে যোনকেইটা দে আর ভেৰি এডাপ্টেবল তেনেকুৱা বিলাকে সাৰ্ভাইভ কৰি যায় যেনেকৈ এটা এক্সাম্পল দিছে হামিংবাৰ্ড চৰাইটো যোনটো আমেৰিকাত পোৱা যায় আসলে মইতো মোৰ ঘৰতো দেখা পাইছো হামিংবাৰ্ড সো বাট ইয়েস হামিংবাৰ্ড মেইনলি আমেৰিকাত বেছি পপুলেশ্যনত পোৱা যায় সো এটা স্পিচিজ আছে হামিংবাৰ্ডৰ যোনটো হৈছে বি হামিংবাৰ্ড বুলি এই বি হামিংবাৰ্ডটো it ranks as the world's smallest and lightest bird পৃথিৱীৰ আটাইতকৈ সৰু আৰু কম ওজনৰ চৰাই হৈছে এই বি হামিংবাৰ্ড চৰাইটো which is a type of hummingbird ঠিক আছে আৰু যদি এই উৰি থাকে ন ইয়াক প্ৰায় দেখাই পোৱা নাযায় চকুৰে মানে মুনিবই নোৱাৰি অলমোস্ট হেনেকুৱা কৈছে barely visible when it is in flight মানে যেতিয়া উৰি থাকে coming to the next paragraph hummingbirds are the only birds that can fly backwards ইহতে উল্টাকে উৰিব পাৰে ঠিক আছে they feed mainly on the nectar of flowers a liquid that is rich in energy ইহতে ফুলৰ পৰা হিহঁতৰ নিজৰ nutrition to loy. Nectar is an ideal food source for hummingbirds need an incredible amount of energy to sustain their body metabolism. Yore bahut fast energy burn kore hummingbirds pure karon yote wings keta bahut fast flap kore hioti so nectar hiyotor karone bahut dorkari fulor pora poa nectar to hiyotor karone khub eta dorkari energy source aru bahut kamu die hiyotok hetu it's ideal for them. A hummingbird's wings flap at a rate of about 80 times per second and its tiny heart beats more than 1000 times per minute. Your 1000 BPM ot choli thake tar mane heart to thik ase 1000 beats per minute aru your wings keta hiote 80 times per second flap kore bhabi sauk x second 1 second is like 1001 that's it 1 second goal himan khin time ot 80 times your wings to flap hoise that's how fast they flap their wings.
This is why they must consume relatively large quantities of food. In the course of a day, a hummingbird consumes about half its body weight in nectar. যিহেতুকে ইহঁতে ইমান ইণ্টেন্স এটা ৱৰ্কআউটৰ নিচিনা এক্টিভিটি ইহঁতে কৰি থাকে, উৰুতে ইহঁতে 80 times per second নিজৰ উইংছ মুভ কৰে। Therefore, সিহঁতক এনাৰ্জিও বহুত লাগে to be able to burn that much of energy. They need to consume even more than that, right? সেইটো কাৰণে সিহঁতক ঢেৰ নেক্টাৰ লাগে সাৰ্ভাইভ কৰিবলৈ, ঠিক আছে। আৰু ইন দ্য কোৰ্স অফ আ ডে সিহঁতে নিজৰ বডি ৱেটৰ হাফ দেয়াৰ বডি ৱেট সিহঁতে এদিনতে কনজিউম কৰি যায়, বিকজ ইমানখিনি বাৰ্ণো কৰে সিহঁতে, ঠিক আছে। দ্যাট ইজ দ্য এণ্টায়াৰ পেছেজ। নাও লেটছ কাম টু দ্য কুৱেশ্যনছ। নেচাৰ হেজ মেড মেন ৰিয়েলাইজ দ্য ফেক্ট দ্যাট কি ৰিয়েলাইজ কৰাইছে নেচাৰ? ইউ হেভ ৰেড দ্য পেছেজ, ঠিক আছে। চ' নাও চলভ ইট। কি হ'ব? কি বুজিলে পেছেজটোৰ পৰা? নেচাৰে প্ৰকৃতিয়ে কি ৰিয়েলাইজ কৰাইছে মানুহক? এইটোতো কোৱা নাই ন যে হিউমেনছ হু ৰুল দ্য প্লেনেট আৰ দ্য মোষ্ট পাৱাৰফুল বিংছ। নেচাৰে ইয়াৰ উল্টা কথাটোহে শিকাইছে বুলি কৈছে পেছেজটোৱে, ৰাইট? লাৰ্জেষ্ট এণ্ড দ্য স্মলেষ্ট স্পিচিজ আৰ ইকুৱেলি টাফ এণ্ড ষ্ট্ৰং। ইকুৱেলি টাফ এণ্ড ষ্ট্ৰং বুলি কৈছে জানো? এবাৰ চাই লো। We tend to think that we will emerge victorious from the struggle since it is the large creatures who survive. However, nature teaches us the opposite is often true. The smallest species which are the toughest and most adaptable. So nature ulta to hikaise, smallest creatures are sometimes the toughest and most adaptable, right? So ami equally strong buli koa koto poa nai passage to our large creatures will emerge victorious buli koa nai. So the correct answer here would be option B, that nature teaches us that the smallest creatures are the toughest and most adaptable. Clear? Next one is, which of the following statements about the bee hummingbird is true? Kuntu correct hobo yar bhitorot? Eta to gom paisu je amak passage to koise je try to solve it while I am still explaining. Try to solve it. Eta to koise passage to je it is barely visible. Ta mane prai sokore monibo nwari je jetia bee hummingbird uri thake. So A is wrong. It is not obviously visible, right? It is completely wrong. B to ki hobo? It escapes our sight when it is in flight. Yes, this could be correct, huh? It could fly high beyond the clouds. Etu hobo pare no hobo pare we don't know. Etu passage to amak koa nai. So we won't assume je etu hoy. Passage to juntu kotha koa nai, ami amar pinor pora information di dibole najao. Judio etu correct hoy, scientifically judi correct hoy je juntu nohoy asolde hummingbirds cannot fly that high. But judi hoyu passage to koa nai no, so we cannot say this is the answer. It cannot be seen when it is in flight. Let's see passage to ki koise ei duta karon motamoti similar options hoy. So let's see what the passage says. It is barely visible when it is in flight. Barely visible boli koise. The keyword being barely visible. Thik ase? So let's see. Cannot be seen boli jodi ko, is it correct? So cannot be seen boli jodi koi dia no, ta mane tak dekha podo sombhobe nohoy. It is impossible to see it heneke koise. But passage to ki koise? It is barely visible. Ta mane sokore munato digdar osombhob boli koa nai. Ei words bilakot olop khel to humai thake ha passage. So instead of saying it cannot be seen when it is in flight, we should say it escapes our sight when it is in flight. Ta mane dekha pabo para jay, but it escapes our sight because himan speed ot uri jay aru iman horu hoy bostu to. Impossible boli kobo nor. So we cannot say that it cannot be seen. Cannot be seen mane ketiao dekha poa na jay yak. Impossible. Passage to kintu impossible boli koto koa nai. Passage to says that it is barely visible. Ta mane possible hoy dekha padu, but pray dekha poa na jay. 90% of the time dekha na pai. এই vocabulary বিলাক যে থাকে ন, অলপমান ওয়ার্ড টু চেঞ্জ কৰিয়া লগলে গুটেক মিনিং টু বদলি যায়। এই খেল বিলাকত বাচিব অলপমান, এক্সামে আপোনাৰ লগত এনেকুৱা ট্ৰিক্স খেলিব ট্ৰাই কৰিব, ঠিক আছে। সো নেক্সট ওয়ান, hummingbirds need a lot of energy in order to do what? কিহৰ কাৰণে লাগে হিহঁতক এনাৰ্জি? To maintain their body metabolism, flap their wings and fly backwards, sustain a steady rhythm of heartbeat, win in the struggle for survival. কোনটো কাৰেক্ট হ'ব according to you guys? See, passage to এইটো কলে ন যে hummingbirds ok energy বহুত কিহৰ কাৰণে লাগে? Reason being যে এই বস্তুটো hummingbirds need an incredible amount of energy to sustain their body metabolism. ঠিক আছে, that is the answer. So আমাৰ আনসাৰটো হ'ব লাগে যে body metabolismৰ কাৰণে হিহঁতক বহুত এনাৰ্জি লাগে. It's not because of these particular things. এইবিলাক তো হিহঁতৰ day to day activities হয়. Heartbeat to sustain কৰা, উল্টা উৰি যোৱা, এইবোৰ হিহঁতৰ day to day activities. হেতু কাৰণে অকল খাই না থাকে হিহঁতি. They need to maintain their entire function, bodily functions, metabolism to maintain কৰিব লাগে হিহঁতি. They are burning so much energy, so they need to consume a lot of energy. So that's the reason they need a lot of energy to maintain the metabolism. All right, so the passage to your question, and that makes sense as well scientifically, right? So next one, the hummingbirds are exclusive in the sense that কি exclusive মানে কি বুজি পাইছে না যে একমাত্ৰ
ইহতিয়ে কিবা এটা বস্তু কৰিব পাৰে যোনটো বেলেগ কোনোৱে নোৱাৰে এইটো ক্ষেত্ৰত ইহত এক্সক্লুসিভলি ইহতিয়ে কৰিব পাৰে বেলেগ কোনো এনিমেলে কৰিব নোৱাৰে এইটো বস্তু কোনো স্পিচিছে কৰিব নোৱাৰে এইটো বস্তু তেনেকুৱা কোনটো এনেকুৱা এটা বস্তু আছে এই অপচনছ কেইটাত যোনটো প্যাসেজটোৱে কৈছে যে এইটো অকল হামিং বাৰ্ডছ কেইটাহে কৰিব পাৰে it is limited to hummingbirds it is not applicable to any other species or animal or bird কোনটো বস্তু बताओ yes লোকমনি মার্কো কি হ'ব আনসারটো পনামিকা কি হ'ব আনসারটো পল্লবী all of you who are watching recorded as well might what do you think would be the answer here এটা বস্তুৱে কৈছে প্যাসেজটো যোনটো অকল hummingbirds এ কৰিব পাৰে right and that is that প্যাসেজটো চাই লওক see hummingbirds are the only birds that can fly backwards এই বস্তুটো একমাত্ৰ ইহতিয়ে কৰিব পাৰে উল্টাকে উৰি যোৱাটো ঠিক আছে বেলেগ কোনো চৰাই কৰিব নোৱাৰে কোনো ফ্লাইং ক্ৰিচাৰ এটো কৰিব নোৱাৰে bats cannot fly backwards হিয়তৰ মুখখন যদি ইফালে আছে হিয়তে ইপিনে উৰি যাব পাৰে উল্টাকে ইফালে চাই থাকি ইফালে উৰিব নোৱাৰে hummingbirds can do that ঠিক আছে so therefore the correct answer here is they can fly backwards ঠিক আছে বুজি পালে বেলেগ বস্তুত মেনশন কৰা নাই প্যাসেজটোৱে যে অকল hummingbirds এ হেতু কৰিব পাৰে বুলি কিন্তু এটুত ক্লিয়াৰলি মেনশন কৰি দিছে Next one, the word incredible in the passage means what? Tremendous, inexhaustible, unbelievable, phenomenal. Kuntu word yate incredible শব্দটোৰ মিনিংটো ভালকে বুজাইছে যেনেকে incredible শব্দটো প্যাসেজত ইউজ কৰাইছে সো এবাৰ চাইলো incredible শব্দটো প্যাসেজত কোট ইউজ কৰা হৈছে ৰাইট তেতিয়া আমি আইডিয়া পাম যে প্যাসেজটো কি সেন্সত ইউজ কৰিছে incredible wordটো So what will be the correct answer here let's see আৰু আমাৰ চাইলো incredible wordটো কোট ইউজ হৈছে hummingbirds need an incredible amount of energy তাৰ মানে a lot of energy হেতু বুজাইছে incredible wordটোৰ বহুত মিনিং হ'ব পাৰে depending on how you use it ইয়াতে কি সেন্সত ইউজ কৰিছে যে hummingbirds need an incredible amount of energy কি সেন্সত ইউজ কৰে তাৰ মানে incredible wordটো তাৰ মানে ঢেৰ এনাৰ্জি লাগে বহুত এমাউন্ট লাগে ডাঙৰ বৃহৎ এমাউন্ট এটা লাগে এনাৰ্জি ৰাইট সো আমি কোনটো ওয়ার্ডৰ লগত এই হিউজ ওয়ার্ডটো ইনক্রেডিবল ওয়ার্ডটো হিউজ বুলি ইউজ কৰা হিউজ এমাউন্ট অফ এনাৰ্জি কবলৈ ইউজ কৰিলে তো হিউজ ওয়ার্ডটোৰ লগত মিলা ওয়ার্ড কোনটো হ'ব ইয়াতে that would be kundu option A that is your correct answer tremendous mane ki a lot bahut energy lage hiorok hetu kobole incredible word to use korise so incredible jodio incredible or actually synonym to phenomenal hoy kintu incredible boli jodia kono unbelievable phenomenal ebilak hetar synonyms hoy but passage to jeneke use korise sentence tate kintu incredible word to use korise to mean a lot incredible amounts a lot of tar mane so tremendous word to hetu bujai a lot of something a huge amount so passage to hisabot sabo hodai jetia passage or hisabot hudeno je word to ki bujai ase nijor hisabot answer ni bujai incredible word to meaning to etu hoy so therefore b is c is the answer d is the answer no passage ot ki hisabot use korse hetu check koribo clear last few questions for today's practice set let's see egita parne nai sauk to sit on the fence a idiom to meaning to ki students to sit on the fence to be in a good position, to not take any action or to remain undecided, to delay in making a decision or an easy target for attack or criticism. Fence mane ki zera ekhonor ifale edokhor mati thake hifale edokhor mati thake right apuni bole ifaleo na hifaleo na zera khonote thio di ase bole ba bohi ase bole zera khonot ta mane ki na to apuni ipare goise na hipare goise apuni majot bohi ase ta mane apuni আপোনাক যদি মই চয়েস দিছো এটু কৰিব না হেতু কৰিব আপুনি ডিসাইড কৰা নাই আপুনি ৰখি আছে কি কৰো কি নকৰোকে সো ইউ আৰ বিং ইনডিসাইসিভ তাৰ মানে আপুনি ডিসিশন এটা লব পৰা নাই ইউ আৰ সিটিং অন আ ফেন্স অর ইউ আৰ সিটিং অন দ্য ফেন্স রিগার্ডিং দ্য ডিসিশন হেনেকে ইউজ কৰিব পৰা যায় সেন্টেন্সত অৰ্থটো হল যে ইউ আৰ ৰিমেইনিং আনডিসাইডেড ইউ are choosing not to take any action clear so therefore answer is A ঠিক আছে correct answer ইয়াতে A হ'ব next one a sitting duck তাৰমানে কি অপশনস কেটা একই আছে দেখিছে না জাস্ট আপোনাৰ কোৱেশ্চনটো বদলাই দিছে সিটিং ডাক মানে কি সিটিং ডাক এইটো সেন্সত ইউজ কৰা হয় যে এটা ইজি টাৰ্গেট যোন যাক আপুনি ইজিলি টাৰ্গেট কৰিব পাৰে তাক সিটিং ডাক বুলি কোৱা হয় ঠিক আছে নিজেও যদি এনেকা পৰিস্থিতি আছে যে আপোনাক পুতুকে কোনবা অ্যাটাক কৰিব পৰা অৱস্থাত আছে আপুনি ইউ আৰ সিটিং ডাক ঠিক আছে সো option D would be correct an easy target for attack or criticism ঠিক আছে military bole military sense bhabise oilok apuni military movies bilagor etu koa huna pabo open jaga eta ase bole jot neki building or upor bole snipers rokhi ase bole open jaga eta ase jot neki snipers blake dekhai paise at any time guliai dibo pare tetia kobo je we need to get to cover
ঠিক আছে তাৰ মানে ক'ৰবাত য'ত আমি কভাৰ অলপ পাওঁ তেনেকা জায়গাত যাব লাগিব আদাৰৱাইজ উই আৰ সিটিং ডাকস আউট হিয়াৰ তাৰ মানে ইয়াতে আমি ইজি টাৰ্গেটছ বনি আছো যোনে যেতিয়া তেতিয়া আমাক গুলিয়াই দিব পাৰে মিলিটাৰী মুভিজ বিলাকত এই ফ্ৰেজটো ইউজ কৰা খুব শুনা পাব আপোনালোকে ঠিক আছে নেক্সট ওৱান sit pretty what does this mean sit pretty তাৰ মানে আপুনি এনেকুৱা এটা জায়গাত আছে ন য'ত আপোনাৰ একো অসুবিধা নাই আপুনি পুৰা একদম ভাল বেনিফিট পাই আছে ভাল লাভ পাই আছে ফেভৰেবল পজিশন এটা সো what does it mean তাৰ মানে অপচন A sit pretty বুলি কোৱাৰ লগে লগে we mean this to be in a good position to be in a position where you are finding things favorable for you or things are in your favor ठीक है got it clear another question to sit tight তাৰ মানে কি to sit tight মই যদি আপোনাক কওঁ sit tight I'll be right back তাৰ মানে কি কৈছো তাৰ মানে ইয়াতে ৰখক একো নকৰিব কতো নাযাব don't take any action I'll be right back মোক আহি ল'বলৈ দিয়ক তাৰ মানে তেতিয়ালৈকে আপোনালোকে একো action নল'ব so that means I'm asking you to not take any action ঠিক আছে so to sit tight এই পাৰ্টটো নহয় yes এটো হ'ব remain undecided কোৱা নাই ন remain in a place কৈছে yes that would be correct এটো হ'ব remain in a place তাৰ মানে আপুনি এটা জায়গাতে ৰৈ দিছে একো action লোৱা নাই you are not taking any action B is the correct answer ঠিক আছে to sit tight ঠিক আছে so that's your answer এইগেটা আছিল আজিৰ 30টা কোৱেশ্চন গুটে মাহৰ যিমানখিনি কনসেপ্টছ আমি চাইছো ভয়েস চেঞ্জ সাবজেক্ট এগ্ৰিমেন্ট prepositions vocabulary idioms synonyms antonyms one word substitutions গুটেখিনি হুমাই আছিল আজি so you basically passage so আপোনালোকে basically গুটে কোৱেশ্চন পেপাৰ এখন সলভ কৰে 30টা কোৱেশ্চনৰ যদি ভালকৈ পাৰিছে কোৱেশ্চনছ কেটা মই আনসাৰ নিদিওতে সলভ কৰিবলৈ then it's a good sign যদি পাৰা নাই that is a problem যোনটো আপোনালোকে তাৰ মানে এতিয়া with practice হেতু কভাৰ কৰিব লাগিব আৰু আপোনালোকে আগতে যেখিনি মই ক্লাसेছ কৰালো এই প্লেলিষ্টত সেই গুটেখিনি কিন্তু কভাৰ কৰিবলৈ হৈছে যদি কৰা হোৱা নাই সো মেক শিওৰ যে আপোনালোকে আগৰ গুটেখিনি টপিকস ভালকৈ চাইছে প্লেলিষ্টত থকা আগৰ ক্লাছেছখিনি আৰু আপোনালোকে যাতে প্ৰেক্টিসও যাতে আপোনালোকৰ কাৰেক্ট ৱেট হৈ আছে মই প্ৰেক্টিস সেটস এইকেদিন মোৰ টেলিগ্ৰাম গ্ৰুপত দি গৈ থাকিম একোখন প্ৰেক্টিস সেট গৈ থাকিব ডেইলি বেসিছত আপোনালোকে কোৱেশ্চনছখিনি প্ৰেক্টিস কৰক আৰু লগতে ভোকাবুলাৰি ৰিডিং মেটেৰিয়েল মই তাতে সাপ্লিমেন্টাৰি মেটেৰিয়েল প্ৰভাইড কৰিম ইউ কেন গো থ্ৰু দ্যাট টেলিগ্ৰাম গ্ৰুপৰ লিংক কমেন্ট সেকশনত দিয়া থাকিব আজি এই গুটেই পিডিএফ টু উইথ সলিউশনছ মোৰ টেলিগ্ৰাম গ্ৰুপত পাই যাব ইউ কেন জয়েন দ্য টেলিগ্ৰাম গ্ৰুপৰ লিংক কমেন্ট সেকশনত পাই যাব বাকি ষ্টুডেন্টস শুনক মে মাহৰ আমি হেকত আহি পালো আজি দিস ইজ দ্য লাষ্ট ক্লাছ ফৰ দ্য মান্থ অফ মে ফ্ৰম মাই এণ্ড সো a amazing offer to other 347 Northeast আপোনালোকৰ কাৰণে দিছে নামটো মুৰে ভাল লাগিছে amazing দে মে মাজি হেতু সো নাও এটো আপোনালোকৰ কাৰণে এটা মান্থ এণ্ড অফাৰ অনা গৈছে মাহৰ শেষত আপোনালোকক এটা গুটেই মাহটো যেহেতুকে আমি সকলোৱে ইমানখিনি কষ্ট কৰিলো পঢ়ালো ৰাইট এটা আপোনালোকক এটা সুযোগ দিয়া গৈছে আদাৰ 347 নৰ্থ ইষ্টৰ পৰা যে আপোনালোকে আসাম মহাপেকটো যোনটো আছে আমাৰ য'ত গুটেইখিনি স্টেট লেভেল এক্সামছৰ ক্লাसेस কোৰ্सेস আপোনালোকে পাই যায় এপিএসসি বাদ দি অকল এপিএসসি টুক বাদ দি পেলে বাকি যিমান স্টেট এক্সামছ আছে এডিআৰই আসাম পুলিচ B.Ed টেট ইত্যাদি লগতে বেংক এসএসসি আৰু ৰেলৱে এক্সামছ এই গুটেইখিনি complete courses about এটা সাবস্ক্ৰিপচনতে আপোনালোকে পাই যায় that is the Assam Mahapack so which is a very value for money option মই ষ্টুডেন্টছৰ কাৰণে মেইনলি মই নিজে পাৰ্সনালি হেতুৱে ৰেকমেন্ড কৰো যে আপোনালোকে Assam Mahapack টো জয়েন কৰিব পাৰে যদি আপুনি অকল এটা এক্সাম দিম বুলি ভাবি থোৱা নাই আপুনি মাল্টিপল এক্সামছৰ কাৰণে যদি প্ৰিপেয়াৰ কৰি আছে হে Assam Mahapack টো লগতে আমাৰ বাকি সকলো কোৰ্সছত বৰ্তমান ডাবল ভ্যালিডিটি তাৰ মানে জেনাৰেলি জয়েন কৰিলে এক বছৰৰ কাৰণে কোৰ্সটো এভেইলেবল থাকে ষ্টুডেন্টছৰ তাত এতিয়া বৰ্তমান জয়েন কৰিলে এই মে এই অফাৰটো চলি থাকোতে মে মান্থৰ এন্ডিং অফাৰটো চলি থাকোতে আপোনালোকে 2 বছৰৰ কাৰণে গুটেই কোৰ্সেছখিনি পাই যাব ফৰ অল দ্য এক্সামছ Assam Mahapack টো জয়েন কৰিলে আৰু যদি পাৰ্টিকুলাৰ এটা এক্সামৰ কোৰ্সৰ জয়েন কৰে তাতো 2 ইয়াৰ্ছৰ কাৰণে গুটেই কোৰ্সটো পাই যাব আৰু লগতে প্ৰাইস ড্ৰপ এটা আছে ডাইৰেক্ট 20% এটা ডিসকাউন্ট কৰা আছে যোনটো কোৰ্সটোৰ প্ৰাইস হয় হেতুত সো এই অফাৰটো অকল মে শেষলৈকে থাকিব তো 31 মে শেষ হোৱাৰ লগে লগে আপোনালোকৰ এই অফাৰটো শেষ হৈ যাব সো আপোনালোকে যদি জয়েন কৰিম বুলি ভাবিছে তেনেহলে আপোনালোকে মেৰ এই অফাৰটো চলি থাকোতে এই অফাৰটো জয়েন কৰিব পাৰে আমাৰ কোৰ্সেছ জয়েন কৰিবৰ কাৰণে এপৰ থ্ৰুদি জয়েন কৰিব লাগিব এপৰ লিংকটো ডেসক্ৰিপচন বক্সত প্ৰভাইড কৰা আছে ষ্টুডেন্টস ঠিক আছে সো মই কোডটো কৈ দিছো আপোনালোকে কোনটো কোড ইউজ কৰি পেলাই এই অফাৰটো এভেইল কৰিব পাৰিব y577 এই কোডটো আপোনালোকে এড কৰি দিব যেতিয়া এপ্লাই কুপন কোড কৰি দিব যেতিয়া আপোনালোকে কোৰ্সটো জয়েন কৰিবলৈ লয় এপৰ মাধ্যমেৰে এণ্ড এনি অফ দ্য কোৰ্সেছ দ্যাট ইউ থিংক ইউ ৱান্ট টু জয়েন ষ্টুডেন্টস ভালকৈ পৰিপাটিকৈ গুটেইখিনি ডিটেইলছ কোৰ্সটোৰ বিষয়ে আপোনালোকে পঢ়ি চাই ল'ব পাৰে কোৰ্সটো জয়েন কৰাৰ আগতে নজনা এমএলকে জয়েন কৰিব দৰকাৰ নাই আপোনালোকে নিজৰ স্যাটিসফ্যাকশনৰ কাৰণে পুৰা কোৰ্সৰ ডিটেইলছ ষ্টাডি প্ল্যান কোন ফ্যাকাল্টিয়ে কি সাবজেক্ট লব কেতিয়া কোনটো ডেটত কোনটো টপিক আছে কভাৰ হ'বলে এই গুটেইখিনি চাই ল'ব পাৰিব কোৰ্সটো জয়েন কৰাৰ আগতে কোৰ্সটোৰ বিষয়ে গুটেই ডিটেইলছখিনি এপত গৈ পঢ়ি চাব পাৰে আৰু তাৰপিছত যদি ভাবে যে ইয়েস এই কোৰ্সটো মই জয়েন কৰিবলৈ লৈছো তে আপুনি কোৰ্সটো জয়েন কৰাৰ টাইমত
যেতিয়া চেক আউট কৰিবলৈ ল'ব কোৰ্সটোৰ কাৰণে পে কৰিবলৈ ল'ব এপ্লাই কুপন কোড কৰি দিব Y577 Y577 কোডটোৱে আপোনাক হেল্প কৰিব এই ডাবল ভ্যালিডিটি আৰু প্ৰাইস ড্ৰপ অফাৰটো এভেইল কৰিবলৈ কিন্তু মেৰ লাষ্ট দিনটোলৈকে সেই অফাৰটো আছে মে মাহটো শেষ হৈ যোৱাৰ লগে লগে এই অফাৰটো আঁতৰি যাব ঠিক আছে সো ইফ ইউ ৱান্ট টু জয়েন ডোন্ট ডিলে অফাৰটো চলি থাকোতে জয়েন কৰি ল'ব পাৰে বাকি টেলিগ্ৰাম গ্ৰুপৰ লিংক কমেন্ট সেকশনত দিয়া থাকিব তাতে আপোনালোকে পিডিএফছ খিনি পাই যাব মোৰ ফ্ৰী পিডিএফছ যিখিনি মই আপোনালোকৰ কাৰণে প্ৰভাইড কৰিম Y577 কোডটো ইউজ কৰিব পাৰে এই অফাৰটো এভেইল কৰিবলৈ আৰু ইংৰাজী ক্লাसेছ মোৰ কন্টিনিউ হৈ গৈ থাকিব আপোনালোকে জুনৰ মাহত মোৰ হৈতে পঢ়ি গৈ থাকিব পাৰে মই জুনৰ মাহত এতিয়া লাহেকৈ এই যে 2 লাখ ভেকেন্সিজ এনাউন্স কৰা গৈছে সিএমৰ পিনৰ পৰা যি 2 লাখ ভেকেন্সিজৰ এটা আমি এটা notification এটা পাইছো ইনফৰমেশন এটা পাইছো অ্যানাউন্সমেন্ট এটা পাইছো হে 2 লাখ ভেকেন্সিজত বিভিন্ন ডিপাৰ্টমেন্টছত গভৰ্নমেন্ট সেক্টৰ প্লাস সেমি গভৰ্নমেন্ট সেক্টৰ বিভিন্ন সেক্টৰত আপোনালোকৰ এক্সামস হ'বলৈ গৈ আছে সো আমি প্ৰত্যেকটো এক্সামৰ নোটিফিকেশন আহিলে প্ৰিপেয়াৰ কৰিম বুলি আমি ৰখি নাথাকো আমি প্ৰিপাৰেচন আৰম্ভ কৰি দিম হেইভাবে মই এই গুটেইখিনি এক্সামছৰ যিখিনি আগলৈকে আহিবলগীয়া এক্সাম আছে তাৰে ইংৰাজী প্ৰিপাৰেচন আপোনালোকৰ হৈতে ইউটিউবত কন্টিনিউ কৰি গৈ থাকিম জুনৰ মাহটোত সো আপোনালোকে মোৰ হৈতে পঢ়ি গৈ থাকিব পাৰিব এণ্ড ইয়েস দোজ অফ ইউ প্ৰিপেয়াৰিং ফৰ B.Ed পৰীক্ষাৰ কাৰণে মই আপোনালোকৰ যিখিনি ক্লাसेছ কৰিম আপোনালোকৰ B.Ed পৰীক্ষাৰ কামত অহাকেও মই আপোনালোকক প্ৰিপেয়াৰ কৰাই গৈ থাকিম সো অল অফ ইউ হু আৰ watching these classes you can continue the classes in the month of June as well and you can stay connected through the other 24/7 Northeast channel লগতে মোৰ টেলিগ্ৰাম গ্ৰুপত গৈ আপোনালোকে যিখিনি ফ্ৰী মেটেৰিয়েল আছে সেইখিনিৰ লাভ উঠাব পাৰিব সো লগ পাম ক্লাছেছত তেতিয়ালৈকে আজিৰ সেশন যদি ভাল পাইছে লাইক কৰি দিব শেয়াৰ কৰি দিব সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু কোনবাই যদি প্ৰিপেয়াৰ কৰি আছে B.Ed এন্ট্ৰেন্স পৰীক্ষাসমূহৰ বাবে তেওঁলোকৰ যাতে কামত আহক সেশনটো তেওঁলোকলৈ আগবঢ়াই দিব সেশনটো যদি আপোনাৰ তাত ভিডিওটো আহি ওলাইছিলে ইউটিউবত আপুনি নিজে বোলে B.Ed প্ৰিপেয়াৰ কৰি থকা নাই বাট আপোনাৰ কোনবা চিনাকি প্ৰিপেয়াৰ কৰিছে তেওঁলোকলৈ আগবঢ়াই দিব পাৰে ভিডিওটো লগতে কমেন্ট সেকশন আপোনালোকৰ কাৰণে সদায় মুকলি আছে আপোনালোকে কমেন্ট সেকশনত য'ত যি ডাউটছ আছে যি কোৱেৰিজ আছে ইংৰাজী টপিকটো ইংৰাজী সাবজেক্টটোত ইংৰাজী টপিকছখিনি লৈ পেলাই সেই গুটেইখিনি কমেন্ট সেকশনত আপোনালোকে সুধিব পাৰে I'll definitely reach out to you to clear your doubts in the comment section as well. And yes, comment section of Telegram group link to পাই যাব আৰু subscribe কৰা যদি channel কে subscribe কৰি লব আৰু 24/7 Northeast পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ আশা কৰিছো আজিৰ টেষ্টটো আপোনালোকৰ ভাল গৈছে লগ পাম নেক্সট ক্লাছত until then take care all the very best